ইয়াত আমি প্ৰথমেই পেজটো লোৱাৰ পিছত ফাইলটো অপেন কৰাৰ পিছত আমি ক্লিক কৰিব লাগিব ইনচাৰ্ট টেবত। আমি ইনচাৰ্ট টেবত ক্লিক কৰাৰ পিছত ইয়াত অপশ্যন দিয়া আছে টেবুল বুলি। এই টেবুল অপশ্যনত গৈ পেলাই আমি আমাৰ টেবুলখন বনাব পাৰিম। টেবুলত আহি ইয়াত যিটো ডাউন এৰো কি দিয়া আছে এই ডাউন এৰো কিটোত আমি ক্লিক কৰিব লাগিব। তাৰপিছতে আমি ইয়াতে বিভিন্ন ধৰণে বিভিন্ন ষ্টেপছ ইউজ কৰি পেলাই টেবুল এখন বনাব পাৰোঁ। ইয়াত তোমালোকে দেখাৰ দৰে যিবিলাক বক্স দিয়া আছে যেতিয়াই আমি মাউচ পইণ্টাৰটো এই বক্সসমূহৰ ওপৰত মুভ কৰোঁ তেতিয়া সেই বক্স অনুযায়ী ইয়াতে পেজত এখন এটা এটা টেবুল ক্ৰিয়েট হৈ গৈছে কলমছ আৰু ৰ'জ হিচাপত। যিমানটা আমি ইয়াতে বক্স ছিলেক্ট কৰিম সিমানটা ৰ'জ আৰু কলমছ ক্ৰিয়েট হৈ পেলাই টেবুলখন ইয়াতে পেজত বনোৱা যাব। এইদৰে আমি কৰিব পাৰোঁ। নহ'লে ইনচাৰ্ট টেবুল, ইনচাৰ্ট টেবুল অপশ্যনত গৈ পেলাই যেতিয়া আমি ক্লিক কৰিম আমাৰ ইয়াতে নাম্বাৰ অফ কলমছ আৰু নাম্বাৰ অফ ৰ'জ বুলি অপশ্যনছ দুটা আহিছে। এই নাম্বাৰ অফ কলমছত আমাৰ টেবুলখনত ভাৰ্টিকেল লাইনছ কিমানটা লাগিব সেই হিচাপত আমাৰ কলমছটো আহিব। নাম্বাৰ অফ ৰ'জটো হ'ব পথালিকে থকা লাইনছবিলাক, কলমছটো হ'ব থিয়কে থকা লাইন আৰু ৰ' হ'ব পথালিকে থকা লাইন। ইয়াতে কিমান কিমান সেই লাইনছবিলাক লাগিব আমাক আমি ইয়াতে নাম্বাৰবিলাক স্পেচিফাই কৰিব লাগিব। নাম্বাৰ অফ কলমছত ইয়াতে 5 আৰু নাম্বাৰ অফ ৰ'জ 2 বাই ডিফল্ট হিচাপত দিয়া আছে। যদি আমাৰ চেঞ্জ কৰিব লগা থাকে তেতিয়াহ'লে আমি এই 5টো ডিলিট কৰি আমাক কিমানটা কলমছৰ দৰকাৰ হ'ব টেবুলখনত আমি সেই হিচাপত ইয়াতে নাম্বাৰ অফ কলমছটো দি দিব পাৰিম। ছাপ'জ আমাৰ 3টা কলম আমি ক্ৰিয়েট কৰিম টেবুলখনত, আৰু ঠিক তেনেকুৱাকৈ নাম্বাৰ অফ ৰ'জটো আমি চেঞ্জ কৰিব পাৰোঁ। ছাপ'জ আমি এইটো লৈছোঁ 5। এনেকুৱাকৈ নাম্বাৰ অফ ৰ'জ আৰু নাম্বাৰ অফ কলমছটো স্পেচিফাই কৰাৰ পিছত আমি ইয়াতে অ'কেত ক্লিক কৰি দিম মাউচেৰে। ইয়াতে আপোনালোকে চাব, তোমালোকে চাব পাৰা কিদৰে 3টা কলমছ আহিছে আৰু 5টা ইয়াতে ৰ' আহি গৈছে, ক্ৰিয়েট হৈ গৈছে। তাৰপিছত এই ৰ'বিলাকত বা কলমছবিলাকত আমি ক্লিক কৰি পেলাই আমাৰ যিবিলাক ডাটা লিখিব লগা থাকিব, টাইপ কৰিব লগা থাকিব, ইয়াত আমি টাইপ কৰিব পাৰোঁ। তাৰ লগতে আমি ইয়াতে এই টেবুলখনত কালাৰো দিব পাৰোঁ। কালাৰ দিয়াৰ কাৰণে আমি টেবুলখন মাউচেৰে ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত এইটো টেবুল টুলছত গৈ ডিজাইনত ক্লিক কৰিম আৰু ইয়াৰ পৰা কালাৰৰ কাৰণে শ্বেডিঙত যাব লাগিব। শ্বেডিঙত গৈ কি কালাৰ আমি ফিল কৰিম ইয়াৰ পৰা কালাৰটো ছিলেক্ট কৰি ল'লে হ'ল। ছাপ'জ আমি য়েল্ল' কালাৰ দিছোঁ, ইয়াতে টেবুলখনত য়েল্ল' কালাৰটো আহি গৈছে। ঠিক তেনেকুৱাকৈ আমি বৰ্ডাৰ্ছবিলাক দিব পাৰোঁ। বৰ্ডাৰ্ছৰ কাৰণে ইয়াতে পেন কালাৰ আছে, ওপৰত লাইনছবিলাক দিয়া আছে। এই লাইনছবিলাক ছিলেক্ট কৰি আমাক কেনেকুৱা ধৰণৰ বৰ্ডাৰ লাগে আমি ছিলেক্ট কৰিব পাৰোঁ। এই অপশ্যনটোত গৈ পেলাই আমি ইয়াতে ডিফাৰেণ্ট অপশ্যনছ দিয়া আছে বৰ্ডাৰৰ কাৰণে, ইয়াৰ পৰা আমি ছিলেক্ট কৰি ল'ম। এতিয়া লাইনটো চেঞ্জ হৈ গৈছে। পেন কালাৰ, লাইনৰ কালাৰটো কি হ'ব আমি এই পেন কালাৰটো ইউজ কৰি পেলাই কালাৰটো ছিলেক্ট কৰিব পাৰোঁ। ছাপ'জ আমি ৰেড কালাৰ দিম, তেতিয়া ইয়াৰে ওপৰ এই লাইনটোৰ ওপৰত মুভ কৰি দিছোঁ, দিয়াৰ লগে লগে এইটো ৰেড কালাৰত আহি গৈছে। এনেকুৱাকৈ আমি লাইনবিলাকত ক্লিক কৰিলে লাইনবিলাক চেঞ্জ হৈ পেলাই কালাৰ আহি যাব, আগৰ লাইনটো চেঞ্জ হৈ পেলাই। এইটো আমি অপশ্যন ইউজ কৰিছোঁ ইনচাৰ্ট টেবুলৰ পৰা। আৰু এটা আছে তাৰ লগতে এই যিবিলাক লাইনছ আছে এইবিলাক যদি আমি গুচাব লাগে, ৰিমুভ কৰিব লাগে, তেতিয়াহ'লে আমাক ইয়াতে অপশ্যন দিয়া আছে ইৰেজাৰ। ইৰেজাৰত ক্লিক কৰি পেলাই যিটো লাইন আমাক নালাগে সেই লাইনটো আমি ক্লিক কৰি পেলাই ডিলিট কৰিব পাৰোঁ, ইৰেজ কৰিব পাৰোঁ। এনেকুৱাকৈ ক্লিক কৰি দিলে সেই লাইনসমূহ ৰিমুভ হৈ যাব, ইৰেজ হৈ যাব। আকৌ যদি লাইনটো আমাৰ আনিব লগা হয়, ড্ৰ কৰিব লাগিব, তেতিয়া আমি ড্ৰ টেবুলত যাম। ড্ৰ টেবুলত গৈ সেই লাইনটোৰ ওপৰত আকৌ এবাৰ এনেকুৱাকৈ ড্ৰ কৰি দিলে সেই লাইনটো আকৌ আহি যাব। এনেকুৱাকৈ লাইনটো আমি ড্ৰ কৰি দিব পাৰিম আকৌ এবাৰ। এইখিনি ইনচাৰ্ট টেবুলৰ অপশ্যনটো দেখালোঁ। আৰু এটা অপশ্যন আছিলে টেবুলৰ কাৰণে ড্ৰ টেবুল। ড্ৰ টেবুল কৰিলে আমি আউটলাইনটো নিজে নিজে বনাই ল'ব লাগিব। এইটো টেবুলত আকৌ গৈ পেলাই আমি ড্ৰ টেবুল অপশ্যনটো ছিলেক্ট কৰিছোঁ। এইবাৰ আমি এখন নিজাকৈ এনেকুৱাকৈ টেবুল এখন বনালোঁ, কিমান ডাঙৰ কি হিচাপত লাগিব আমি বনাই ল'লে হ'ল। তাৰপিছত ইয়াতে ভিতৰৰ লাইনছ কিমানটা লাগিব সেইকেইটা আমি ড্ৰ কৰিব পাৰোঁ। এনেকুৱাকৈ এই পেঞ্চিল এটা আহি গৈছে, পইণ্টাৰটো, মাউচ পইণ্টাৰটো পেঞ্চিল হিচাপে আহি গৈছে, আৰু আমি ইয়াতে এই পেঞ্চিলডালেৰে কিমানটা লাইন লাগিব আমি ড্ৰ কৰিব পাৰিম। এইদৰে টেবুল অপশ্যনত গৈ আমি ইয়াৰ পৰা এই অপশ্যনছবিলাক ইউজ কৰি পেলাই এম এছ ৱৰ্ডত আমি টেবুল এখন বনাব পাৰোঁ।
আজিৰ ভিডিঅ'টোত মই কিদৰে এখন টেবুল বনাব পাৰি এম এছ ৱৰ্ডত একেবাৰে চিম্পলকৈ মই তোমালোকক দেখাই দিছোঁ। ইয়াতে আৰু কিছুমান অপশ্যনছ আছে, সেইকেইটা মই নেক্সট ভিডিঅ'টোত তোমালোকলৈ আগবঢ়াম। আজিৰ কাৰণে ধন্যবাদ।